Hello friends, welcome back to my YouTube channel. বহুতে হয়তো ভাবি থাকে আজিকালি ল'ৰা ছোৱালীবিলাকে যে 16ৰ পৰা 18-25 বছৰৰ ল'ৰা ছোৱালী হয়তো ভাবে যে কিবাকে যদি ঘৰৰ পৰা কিবা এটা যদি আৰ্ণ কৰিব পাৰোঁ মই নিজে তেতিয়াহ'লে নিজে অলপ যিখিনি নিজৰ পকেট মানি খৰচ সেইখিনি যথেষ্ট আমি সকাহ অনুভৱ কৰোঁ আৰু আজি মই বহুত বছৰ এনেকুৱা ট্ৰাই কৰি আজি মই ফাইনেলি কিবা এটা আৰ্ণ কৰিব পৰা হ'লোঁ আৰু এনেকুৱা আৰ্ণ যিহেতুত কোনো ধৰণৰ হেৰি নাই আৰু এই বিষয়ে আপোনালোকক সকলোখিনি যথেষ্ট কম। এইটো এনেকুৱা নহয় যে আপুনি বহুতে দিনে আপুনি আজি 5 টকা ল'ব 100 টকা লাভ কৰিব, এনেকুৱা নহয়। ইট ইজ নট এ মেজিক, এইটো কোনো মেজিক নহয়। আৰু যিবিলাক বস্তু মেজিক সেইবিলাক বস্তু মেজিকে মানে সেইবিলাক হঠাৎকৈ যিবিলাক পইচা বাঢ়ে সেইবিলাক মানে সঁচা হয় কিন্তু সেইটো আপোনাৰ লছো হ'ব পাৰে। গতিকে আৰু আজি মই মই যে আপোনালোকক কৈছোঁ যে মই 10 টকাকৈ আৰ্ণ কৰোঁ প্ৰতিদিনে, এই আৰ্ণটো মোৰ এনেকুৱা ডাউন হোৱাৰ মানে চান্সে নাই। ডাউন কেতিয়াও নহয় মানে এইটো মানে আগবাঢ়িহে যাব। এইটো মোৰ ধাৰণা মতে আই এম প্ৰিটি চিয়'ৰ। চ' আপোনালোকক ক'ম বস্তুখিনি কেনেকৈ আৰু কিদৰে মই আৰ্ণ কৰোঁ। চাওক, মই ইউটিউব চেনেল কৰোঁ বহুত দিনৰ পৰা আৰু ইউটিউব চেনেল কৰি ইউটিউব চেনেল এতিয়া কেনেকৈ আৰ্ণ কৰিব পাৰি চাওক। মই ইউটিউব চেনেলৰ পৰা আৰ্ণ কৰি আছোঁ। এতিয়া ইউটিউব চেনেলত যিকোনো মই 4 বছৰ 5 বছৰৰ পৰা মই প্লেনিং কৰি আছিলোঁ। আই এম প্লেনিং ফৰ ডেট আই শুড ক্ৰিয়েট এ ইউটিউব চেনেল। কিন্তু মোৰ তেতিয়া হয়তো বিভিন্ন ধৰণৰ মোৰ কণ্টেইনৰ অভাৱ আছিল, মোৰ টপিকৰ অভাৱ আছিল, মই কিহত খুলিম কি নকৰিম, মই যিখিনি ইউটিউবৰ যিখিনি প্ৰচেছ আছে সেই বস্তুবোৰ বিষয়বস্তু মই ভালদৰে জনা নাছিলোঁ। আৰু তাৰপিছত সেইবিলাক বস্তু এনালাইজ কৰাৰ পিছত ফাইনেলি ইউটিউব চেনেল এটা খুলিলোঁ। ইউটিউব চেনেল খুলি মোৰ ভাবিলোঁ যে আপোনাৰ কিহৰ ওপৰত নলেজ আছে। ইউটিউব চেনেল আজিকালি সকলোৱে খুলিব পাৰে। 2 মিনিটৰ ভিতৰতে আপুনি ইউটিউব চেনেল খুলিব পাৰিব। এইটো আপুনি ক'তো যাব নালাগে। আপুনি জাষ্ট এবাৰ ইউটিউবত চাৰ্চ কৰি দিয়ক হাউ টু ক্ৰিয়েট ইউটিউব চেনেল, তেতিয়া আপোনালোকে পাই যাব সেই বস্তুখিনি যে ইউটিউব চেনেল কেনেকৈ খুলিব পাৰে। ইউটিউব চেনেলটো খোলাৰ পাছত এতিয়া হ'ব যে আপুনিতো মানুহ হিচাপে প্ৰত্যেকৰে কিছুমান নলেজ থাকে। হয়তো আপুনি এডুকেশ্যন আছে, আপুনি কিবা কৰি ভাল পায়, আপোনাৰ হবি, বা আপুনি এখন দোকানো কৰে, হোৱাট এভাৰ আপোনাৰ, বা আপুনি দিন হাজিৰা কৰে, বা যিকোনো ধৰণৰ আপোনাৰ এটা নলেজ, বা আপুনি ৰাজমিস্ত্ৰী কাম কৰে, সেই বস্তুবোৰ আপুনি যদি যেতিয়া শ্ব' অফ কৰিব মানুহৰ কেমেৰাৰ আগত, যেতিয়া ফেচ কেম বা ভিডিঅ' বনাব, তেতিয়া মানুহে সেইবিলাক চাব। আৰু আজিকালি দেয়াৰ ইজ নাথিং অন ইউটিউব ডেট আপুনি যে নাপাব আৰু মানুহে নাচাব। গতিকে যেতিয়া এই এক্সপিৰিয়েঞ্চটো যেতিয়া লাভ কৰিব, লাহে লাহে যেতিয়া বস্তুখিনি বাঢ়ি যাব, তেতিয়া আপুনি হয়তো ইউটিউব মনেটাইজ হ'ব আৰু ইউটিউব মনেটাইজ কৰি আপুনি বহুত টকা ইনকাম কৰিব পাৰে। মোৰ বহুদিন কষ্টৰ ফলস্বৰূপে মোৰ চেনেল মনেটাইজ হ'ল, আৰু মনেটাইজ হোৱাৰ পিছত আপোনালোকৰ এই ভিডিঅ'ৰ পৰা মই কমচে কম 10 টকা 15 টকা পাম এদিনত। মই নিশ্চয় সেইটো টকা পাম। আৰু যদি ভিডিঅ'টো যদি বহুত ভিউ হয়, বহুত যদি শ্বেয়াৰ হয়, লাইক হয়, তেতিয়াহ'লে মই আৰু পইচা আৰ্ণ কৰিব পাৰিম। ডেট ইজ ট্ৰু। আৰু সেইটো হৈছে যে আপোনালোকৰ নলেজ লাগিব। নলেজ নহয় আৰু প্ৰকৃতিত থকা প্ৰত্যেকবোৰ মানুহে নলেজ লৈয়ে জন্মগ্ৰহণ কৰে। কোনোৱে নলেজ লৈ বা এই পৃথিৱীৰ পৰা মানুহটো বাচি থাকে, আৰু বাচি থাকিবলৈ তেওঁৰ পাৰ্চনেল এটা স্কিল থাকে। তেওঁ মানুহজনে কি কৰি ভাল পায়, কি খাই লৈ ভাল পায়। কিছুমানে খাদ্য বনাই ভাল পায় আৰু কিছুমানে খাই ভাল পায়। খোৱাৰো ব্লগ আছে, বহুতো খোৱাৰ ব্লগ আছে। গতিকে অসমীয়া খাৱনি এটা চেনেল আছে। গতিকে এনেকুৱা বস্তুবোৰ যেতিয়া আপুনি যেতিয়া বনাব, তেতিয়া মানুহে চাব আৰু ভাল এটা নিজৰ এটা কেৰিয়াৰ গঢ় ল'ব। আৰু ডেট ইজ ক্ৰিয়েটিভিটি। আপোনাৰ সৃজনশীলতা গুণ কি আছে সেইটো মানুহক যদি দেখুৱায়, আপুনি কিবা হায়াৰ ছেকেণ্ডেৰী পঢ়িছে, ডিগ্ৰীও পঢ়িছে, তেতিয়া আপুনি সৰু যিবিলাক লয়াৰ ছেকশ্যনৰ যিবিলাক ক্লাছ আছে সেইবোৰ কৰিব পাৰে, যদি আপুনি সেই ক্ষেত্ৰত যদি অভিজ্ঞতা আছে বা আপুনি সেইটো বিষয়ৰ ওপৰত ইণ্টাৰেষ্টেড। কিন্তু আপুনি কিবা এটা কৰি ভাল পায়, কিন্তু আপুনি সেইটো কাম নকৰিলে, বেলেগটো কৰিলে যে এইটোত পইচা বেছি। তেনেকুৱা নহয়। এই পৃথিৱীত তেনেকুৱা কোনো বস্তুৱেই নহয়। সহজ নহয়, কোনো বস্তু সহজ নহয়। আপুনি সহজ হ'ব যেতিয়া আপুনি বস্তুটো এনজয় কৰিব লাগিব। এনেকুৱা নহয় হয়তো আপুনি আজি বেলেগ চেনেল ভিউ হয়, সেইটো চেনেল আপুনি ক্ৰিয়েট কৰিব পাৰিব,
ফুড চেনেল বহুত ভিউ হয় আজিকালি, ফুড চেনেল আপুনি ক্ৰিয়েট কৰিব পাৰিব, কিন্তু আপুনি ফুডৰ যদি কোনো জ্ঞান নাথাকে বা ফুড কেনেকৈ প্ৰচেছিং কৰিব লাগে, কেনেকৈ বনাব লাগে, বা সেইটোৰ যদি আপোনাৰ যদি ৰাফটো নহয়, তেতিয়াহ'লে সেই বস্তুটোৰ প্ৰতি আপোনাৰ কেতিয়াবা অধৈৰ্য আহি যাব। গতিকে এনেকুৱা কাম কৰক যে আপুনি অধৈৰ্য নহয়, সেই কামটো কৰিলে আপোনাৰ ভালহে লাগে। গতিকে সেইবোৰ বস্তু যেতিয়া ভাল নিজৰ কাৰণে কৰিব, মানুহৰ কাৰণে নহয়, যেতিয়া নিজৰ কাৰণে কৰিব, তেতিয়া পেশ্যনটো প্ৰফেশ্যন হ'ব। আপুনি যিটো কৰি ভাল পায় সেইটো হৈছে পেশ্যন, সেইটো আপুনি কৰি ভাল পায়, সেইটো আপুনি কোনোবাই কিবা ক'লেও কৰিব, নক'লেও নকৰিব। কিন্তু সেই পেশ্যনটো যেতিয়া আপুনি কৰিব, তেতিয়া মানুহে আপোনাক চাব। ডেট ইজ মানে চাইক'লজিকেল ফেক্ট আছে ইয়াতে, মনোবৈজ্ঞানিক কিছুমান ইয়াতে দিশ আছে চাইক'লজিৰ এইবিলাক, যে আপুনি যেতিয়া কৰিব তেতিয়া আপোনাক মানুহে চাব, কিন্তু আপুনি যেতিয়া মানুহৰ কাৰণে কৰিব তেতিয়া মানুহে আপোনাক নাচায়। চ' সেইটো হৈছে এটা চাইক'লজিকেল টেকনিক্স, আৰু সেইটোৱে যেতিয়া আপুনি যেতিয়া কৰিব তেতিয়া নিশ্চয় আপোনাৰ ভাল হ'ব, আৰু ভাল হোৱাটো মানুহে তেতিয়া চাব। গতিকে এনেকুৱাকৈ যদি ইউটিউব চেনেল খোলে তেতিয়া আৰ্ণ কৰিব পাৰিব। বাকী যিবিলাক বিষয় আছে, কিবা যোৱাৰ কিছুমান আফটাৰ আছে, এই বেলেগ হেৰি আছে, সেইবিলাকত আপুনি পইচা লগাই সেইবিলাকত জীৱন বৰবাদ কৰি লাভ নাই। এইবিলাক এনেকুৱা বস্তু কৰক যিবিলাক আপোনাক জীৱনটো গঢ় দিব পাৰে, আপোনাৰ জীৱনটো এখোজ আগুৱাই নিব পাৰে। গতিকে থেংক ইউ ছ' মাছ ফৰ ৱাচিং অফ দিছ ভিডিঅ'। আই হোপ আপোনালোকে সকলোৱে বুজি পাইছে, আৰু মই আছোঁ এতিয়া গুৱাহাটীত। আজি চাওঁ গুৱাহাটীখন এক্সপ্ল'ৰ কৰিবলৈ যত্ন কৰিম। থেংক ইউ।